দিয়ক লেন লুঙে হা দেউ কাঞ্চা দে ভালে কলে হা হা নমস্কার নমস্কার পিছে কাম তো এই জারা ফুকা তো ভিতর করবি না বাইরে করবি ভিতর ন করো বাইরেতে করি সে কানে তো মই তোক মাছুম মা কসু ফিবারে মই জিলেবি ডাক্তার দা নিছলুম একদম ঘরের ভিতর লৈ গিছি সে কারণে মই তোক বেয়া বসুমু এ বই গালে কি আখন এখন আন আখন আখন হয় আখন হয় লগলে এ দেউ পইবা কানে কিবা ধাজি পাতি আছে লৈ আ আৰু হেৰি কৰ এই তোৰ মানুহজনীক ফোন কালা লৈ অহাৰ ব্যৱস্থা কৰ এইবিলাক কামত বেছি দেৰি কৰি থাকিলে নহয় আৰু মোৰ বহুত কাম আছে বুজিছ হয় নেকি যা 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 আই মানে তো আ ব ব ব ইয়াতে বস মাৰো এটো ভালকে পাৰি দে মই বহিম দে ইয়াতে পাৰি দিম না অ হ'ব দিয়া অ দে দে আই মই বহিম দে বহকচোন বহি বহকে তুমি বহিলছ যাৰ ফকটো অলপ ভালকে অ হ'ব দে কৰিম কৰিম কিয় টানি আনছাই মো হেটেট বেস আইছিয়ে তো ফালকে সারবু ও ইগিলাখান বেস্টেস কি আনসা মই হলে একো ধরব পারা নাই তো এটা একো ধরব না লাগে তাতে গিলে সব বম পাবি জো আহ হে তিরি কিনু করে আসা ফটাফট না হাকিয়া আউল হন খালা এ মোর দেরি হইছে কি করে রব সরব রব আ হয় আ ফটাফট বেশি দেরি না হয় দেখছ না আ বো এ ছাও কি ছাবা লাগে ইটুয়ে মোর লুখি দিরি ও ও মাই বসুন ব সরলা নোভা কি বুই পড়িছি এই ভর করব না লাগে ব ব সাউ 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 মুখন সাউ ছাবা দি মেলা মুখন মেলা সকু কেটা উজ্জ্বল নয়ন উজ্জ্বল মুখ উজ্জ্বল বরণ এয়াই গর্ভবতী হওয়ার লক্ষণ আ হসাই না ও হসাই কইছো অ কিন্তু এটা কথা মই আৰু কেইটামান পৰীক্ষা কৰিব লাগিব আৰু অ তাৰ পিছতহে মই আসল ৰিজাল্টটো দিব পাৰিম বুজিছ ঐ দেউ তোৰ শুনি এটা চকু মেলে খাওঁ নাই হা কিবা দেখা পাইছ না পাইছো তো কি বুলি ভাবছা তই ঐ মোৰ এটা বেটাৰী হ'ব পাৰে ফুল পাৱাৰ আছে তোৰ যদি এটা চকুৰে ইমান শক্তি আছে পিছিলে কাপোৰ খান্দি কিয়নো এনকে এনকে মাৰি আছা ঐ দুটা চকু একেলগে কামৰ কৰিলে কেনেকে হ'ব এটা দিনত এটা ৰাতি বুজিছ ৰেষ্টৰ কথা আছে দেচোন বৰ অদ্ভুত পাইছ ঐ অঁ অঁ মাই এই মোবাইলটো লৈছোন অঁ আপুনি আকৌ মোবাইলটো নোটা কিয় দিছি দেও কথা আছে বৈজ্ঞানিক যুগ আজিকালি বৈজ্ঞানিক পদ্ধতিৰে কাম কাজবিলাক কৰিব লাগে বুজি পাইছা এইটো আকৌ কেনেকুৱা পৰীক্ষাৰ পদ্ধতিয়ে মই বুজাই দিছো শুন আজিকালি ল'ৰা ছোৱালী জন্ম হৈয়েই এই মোবাইলত লাগি থাকে বুজিছে লগৰ লগত খেলাৰ সলনি মোবাইলতে ব্যস্ত হৈ থাকে গতিকে ইয়াৰ পৰা বুজা যায় যে মোবাইলটো সৰুৰে পৰা সকলোৰে প্ৰিয় বস্তু তাতে কি হ'লনো এইটো সৰু লিখা নহয় না ও এতিয়া মই এওঁৰ হাতত মোবাইলটো দিয়াৰ লগে লগে এওঁৰ সন্তান যদি আছে পেটত তেতিয়াহ'লে সেই সন্তানটোৱে জাপ মাৰি উঠিব আৰু তেতিয়াই মই থিৰাং হ'ম যে এওঁ মাক হ'ব ঐ জিলেবী হা কিবা গম পাইছা নেকি মই দেখোন একো গম পোৱা নাই দেউ এইটোনো আৰু কি পদ্ধতিয়ে এনেকৈ কোনো গমাই পৰীক্ষা কৰে না হয় দে আপুনি নাজানিব এইটোৱেই উত্তম পদ্ধতি অ মাই তোৰ পেটত কিবা বিষ অনুভৱ কৰছা নেকি আপুনি এইগিলাখান কি নাটক কৰবা ধৰছে মই হলে একো ধৰবা পাৰা নাই মইতো ল যি কৰে আপুনিয়ে কৰক প্ৰথম প্ৰথমটো নতুন নতুন এনেকুৱা হয় আৰু বচোন বুজিছা মই গাঁৱত আহিয়ে প্ৰথমে তোৰ খবৰ ল'বা তোৰ ঘৰত আছিলোঁ অঁ পিছে তই ঘৰত নোহোৱা বুলি শুনি মনটো বৰ বেয়া লাগিছিলে এই মাৰে চলি পিছতে গম পালো তই বোলে সৰুৰে ঘৰত আছিলি তেতিয়াহে ভাল লাগিছে আই কি কৰবি ঘৰত জিগিলাহে গণ নগল মোৰ মাথাই কাম নকৰা হৈ গৈছিল সেইকাৰণে ঘৰৰ পৰা ওলাই গৈছিল হাও সংসাৰত নকাৰ ভেজাল নাথাকে এই মাৰে চলি সেই বুলি তই নিজে মৰি যাবি না মৰি গেলি দেখোন বেল্টি আগিলি এইগিলা ভুল কথা বুজিছে তই কি বুজবি মোৰ মনৰ কথা ঘৰখনত একদম শান্তি নোহোৱা হৈ গৈছে এটাৰ পিছত এটা এটাৰ পিছত এটা ভেজাল আহিয়ে থাকে আকৌ নতুনকৈ এটা ভেজাল আহিল নহয় হাও আৰু কি নতুন ভেজাল আহিলে কচোন কোৱা কচোন মই ভেজালটো কৈ আছো ৰ মই বাপেক হ'ম
জিলেপি মায়া ভবু তই মোক মিঠাই খুব লাগবো ঐ বান্দৰ তো যা ভিতৰত যা লাজ শৰম কথা নাজানা তই মিছা মিছি মন মাৰি আছা বুঝিয়া ইমান ভাল খবৰ এটা দিছি তই আনন্দ কৰিহে থাকিব লাগে এই মাৰা চলি যাচোন যা ঘনীৰেক মাটি লৈ যা মাটি আনং ৰ ঐ জিলেপি কথা হেতু নহয় কথা বেলেগহে মানে মই কথাটো ভালকে বুজা নাই আই কোনটো কথা নে এটো নে হেতু ভালকে বুজি নে ককিয়া মানে মোৰ ভাই জিএছটি আৰু হকে মিলে ঘর মাটি বস্তি সব কারি নিয়ে ধান্ধা করছে ও হয় নাকি কথা হেতু হে সেই কারণে নিজের তিরিটু আর মাটি বাড়ি গিলাখান ভালকে হাতর মুঠি রাখবা লাগে মানে রেজিস্টার করে লবা লাগে মত ভাগ বিতরণ করে লইছিল এ বান্দর তুজি হকে তার বুদ্ধি শুনে সিহঁতে এইবোৰ চক্ৰান্ত কৰবা ধৰছে গম পালো দে বুজিছা তথাপিতো একো চিন্তা নকৰবি আৰু যদি সিহঁতে কিবা উল্টা পুল্টা কৰবা খোজে ইথান মোক খবৰ কৰবি কাৰণ মই মণ্ডল মানুহ মাটি বাৰী কাৰোবাৰ গিলাখানে কৰি ফুৰো গতিকে তো চব জামালা মই মাত দিম বুজিছা বাইরে ভিনেরে ঘর থাকবি পড়াশোনা নকরবি নমস্কার ও বান্দার তুই যখন বড় থৌগাটি দি বিয়া করছ ওই মরণ নহা ভাল লাগছি দে মোর বিরাট লক্ষ্মী তিরি তো ইটা মা কবা কুচি নহল বিরাট ভাল ভাল বস্তু খুয়াং মই মাছ মাংস কুনি ডিমা আলু আ হব যা আমি কিবা বেলেগ কথা আলোচনা করি আছো যা হব দে কাকা যাং কি আহ দিও যা এনে এনকে এটা মোৰ টিপুৰা বোলে বাহিৰত ওলাবাই নালাগে এও ফুটে ধৰে যো যাং দে আমি আমাৰতো লাহে লাহে পূজা আহি পালাকে সেইকাৰণে ভাবছো আমাৰ গাঁৱৰ বোৱাৰী ছোৱালী মানে আপা আপি লগলগে আমি এখন ভাওনা পাতিম বুলি ভাবছো তই কেনে দেখা কেনে দেখা মানে মোৰ দেখোন ঘৰতে সদায় ভাওনা ওলাই আছে মনো কি ভাওনা কৰিম একদম মন নাই হে মন নাই বুলি ক'লি কেনেকৈ হ'ব আই মই ভাওনা কৰিমে আৰু তই সহায় কৰিবই লাগিব বুজিছা আগতে দেখা নাছিলি মই কিমান শকুনিৰ ভাও কৰিলোঁ হা সেইগিলাখান কথা মনত পৰিলি এতিয়াও কিবা গাটো তিনিতলাই উঠে মানে চলি মই কি কৰা নাছিলোঁ নেকি কত কৰছিলোঁ সেইকাৰণে কৈছোঁ এতিয়াও কৰিব লাগিব আৰু আমি দুয়ো মিলি গাঁৱত এখন ভাওনা পাতি হেষ্ট নেষ্ট কিবা এটা কৰিবই লাগিব মাৰা চলি কৰিবই লাগিব।